Yeah, ami ulalu rakupati sabole boli ei phale. Yeah, rakupati sabole online number ke ahilu INOX ticket nai. Tar pasot elite ticket nai. DSP di khalan mosto di khol eta line. Kotha na jan aru jodi next show to kene lage kobat pai jao. Samar. Yeah, aji kasi ahi. Ei obostha. Eta ghuri phaiso. Scooty bahut rat pailu lo ekdam. এই ফালে চাব দেই কিমান মস্ত লাইন চকচোন, বাকী হলতো টিকেট নাই দুই তিনদিনৰ কাৰণে। এইফালে চক না কেনেকুৱা মানুহ, ইয়াতে গম পাই ন অসমীয়া চিনেমাৰ জয়যাত্ৰা। এয়া ৰঘুপতি সঁচাই বহুত ভাল হৈছে। এইফালে আইনক্স আৰু ইলিট চাব নোপোৱা মেইন মানুহটো ই ই ক'লে যে বোলে অফলাইনত পাই যাম, সেইদিনাখনি খবৰ কৰিছিলোঁ আৰু আমি গুচি আহিলোঁ। এইফালে চাওক আমাৰ ছোৱালীকেইজনীয়ে টিকেটৰ কাৰণে লাইন পাতিছে। এয়া একদম ঠেলা ঠেলি কাজিয়াৰ পাছত এয়া ফাইনেলি বহিলোগৈ আমি হলৰ ভিতৰত। এইফালে আমি আৰু এইফালে চব মানুহ আহি আছে মানে লাষ্টত গম পালোঁ বোলে পূৰা ফুল টিকেট এটাও খালি। ৰিভিউ বুলি নহয় দেই, একদম মানে ফাৰ্ষ্ট ক্লাছ কমেডিৰ পৰা আদি কৰি একশ্যনলৈকে এখন ধুনীয়া চিনেমা চালোঁ। আৰু অকল চিনেমা চালেই হ'ব জানো, এইফালে চাওক বৰষুণ ছাতিলৈ গৈ আছে আৰু আমি বৰষুণত তিতি তিতি আহিছোঁ এইফালে ম'ম' খাবলৈ। এয়া 50 টকাত 6টা ম'ম' দিছে, ভাল লাগে। ইয়াত ম'ম'টো খাই ভাল লাগে দেই বিশালৰ ফ্ৰণ্টত, আপোনালোকেও ভাল পাই চাগে ন। আৰু এইফালে আহি গ'লছোঁ, এইবাৰ এইফালে ঘৰলৈ উভতনি যাত্ৰা কৰিলোঁ। আগে আগে গৈ আছে মোৰ পোৱালিকেইটা। বাই বাই তেতিয়াহ'লে, আজিলৈ আকৌ লগ পাম।